ৰণচণ্ডীৰ ৰূপত এডল পুৰুষ মহিলা আমাৰ ছোৱালীজনীৰ জীৱন ধ্বংস কৰিলে। এইখন কাকপথাৰৰ গন্ধৈগুৰি প্ৰাথমিক বিদ্যালয়, অমৰজ্যোতি ভক্তিয়াৰী নামৰ শিক্ষকৰূপী পাখণ্ডই বিদ্যালয়তে নিৰ্যাতন চলালে এগৰাকী চতুৰ্থ শ্ৰেণীৰ ছাত্ৰীক। ছাত্ৰীগৰাকীয়ে পৰিয়ালৰ লোকক সমগ্ৰ ঘটনা কোৱাৰ পাছতে এই পৰিস্থিতিৰ আমি মানে কি শুই বহি থাকিব নিদিওঁ। তেওঁলোকৰ শাস্তি বিয়া হ'বই লাগিব আৰু তেওঁলোকৰ মৃত ফাঁচীদণ্ড হ'ব লাগিব আৰু কাকপথাৰ থানাই উচিত চাৰ্জশ্বিট তেখেতৰ যি শাস্তি বিহা প্ৰদান কৰিব লাগে। তেখেতৰ 45 দিনৰ ভিতৰতেই নহওক, 60 দিনৰ ভিতৰতেই নহওক, তেখেতৰ ৰুল ৰেগুলেশ্যনৰ মতে তেখেতৰ টাইটলি মানে কি শাস্তি বিহা পাবৰ কাৰণে যিটো মানে চাৰ্জশ্বিট পঠিয়াব লাগে সেইটো কিন্তু উচিত তদন্ত মতে ৰাইজৰ বিচাৰ মতে এইটো তদন্ত পঠিয়াব লাগিব আদালতলৈ। থানা ঘেৰাও কৰি শিক্ষক ৰূপী দানৱৰ শাস্তিৰ দাবীত ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ। ধৰ্ষণৰ বলি হোৱা ছাত্ৰীগৰাকীৰ মুখেৰে শুনক সমগ্ৰ ঘটনা। ছাৰে মোক বেয়া ব্যৱহাৰ কৰিছিলে, তাৰপিছত ছাৰে মোক চাবিটো মানে দিলে খুলিবলৈ। মই দুটা ৰুম খুলি পিনি আহি পিনি মই চাবিটো ছাৰে তাতে ল'লে, মোক পাছে পাছে গৈ পিনি ছাৰে চাবিটো ল'লে। তাৰপিছত মই ছাৰে চাবিটো লৈ পিনি ভিতৰলৈ আহিছে। তাৰপিছত মই এইটো কি বুলি কয় সূতাটো ল'বলৈ আহোঁতে তাৰপিছত ছাৰে ৰখা বুলি ক'লে, মই ৰখিলোঁ। ৰখি লৈ পিনি এখন আহাচোন বুলি ক'লে যেতিয়া গ'লোঁ, তাৰপিছত সেইবোৰ বেয়া ব্যৱহাৰ কৰিলে। ছাৰজনৰ নাম অমৰজ্যোতি ভক্তিয়াৰী, লুখুঙ। গাঁওবাসী ৰাইজে আমি পাতিবলৈ আয়োজন আৰু মনস্থ কৰিছিলোঁ। মনস্থ কৰাৰ প্ৰাক মুহূৰ্ততে আগ মুহূৰ্ততে 8:30 বজাত মানে কি গন্ধগুৰি প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ নিৰ্দেশ মৰ্মে সহ শিক্ষক ভক্তিয়াৰী অমৰজ্যোতি ভক্তিয়াৰীয়ে নিচেই গণ্ডকী প্ৰাথমিক বিদ্যালয়ৰ নিচেই কাষতে থকা কন্যা সন্তান 10 বছৰীয়া কিশোৰী সন্তান, তাইক মানে চাবিকাঠি আছিল তাইৰ হাতত। তাইৰ চাবিটো সোনকালে 8:00 বজাত মানে কি বিদ্যালয় প্ৰাংগণ খুলিবৰ কাৰণে চাবিটো সহ শিক্ষক অমৰজ্যোতি ভক্তিয়াৰী দিবলৈ আহিছিল। দিবলৈ অহা অৱস্থাত তাই অকলশৰীয়াকৈ প্ৰথম 8:30 বজাত উপস্থিত হৈছিলহি আৰু প্ৰথম ছাত্ৰী হিচাপে তাইক অন্য বাকী ছাত্ৰী নথকাৰ সুযোগ লৈ গইনা লৈ অমৰজ্যোতি ভক্তিয়াৰীয়ে শ্ৰেণীকোঠাৰ খুলি পেলাই এটা ৰুমত তাইক আবদ্ধ কৰি ৰাখি তাইক যি ধৰ্ষণ কৰিলে। ইতিমধ্যে আৰক্ষীয়ে পাখণ্ড অমৰজ্যোতি ভক্তিয়াৰীক আটক কৰিছে যদিও অভিযুক্ত শীঘ্ৰেই ফাঁচি দিয়াৰ দাবী উত্তেজিত ৰাইজৰ। আমি কেছ কথা ৰুজু কৰা আছে, কেছ নম্বৰ কথা কি আছে, কেছ নম্বৰ 64, তাৰপিছত ছেকশ্যন 376 আৰু আৰ ডব্লিউ ছেকশ্যন 647। আচ্ছা, তেখেতক এতিয়া ৰাইজে দাবী জনাইছে তেখেতৰ উচিত শাস্তি পাব লাগে আৰু তেখেতক চাকৰি বৰ্খাস্ত কৰিব লাগে, এই ক্ষেত্ৰত তেখেত প্ৰকৃততে শাস্তি পাবনে? শাস্তি পাব, পকচুৱেটৰ কোনো বাং সাৰি যাব নালাগে, বেলেগ একটোত সাৰি যাব পাৰিলেও আজিকালি পকচুৱেটটো চাই নালাগে। হয়তো কোনো এজন ব্যক্তিয়ে যদি বেয়াকৈ কাৰোবাক কৈছে গাত ধৰাটো পিছৰ কথা, যদি বেয়াকৈ কৈছে বা কয় তেতিয়াহ'লে পকচুৱেটত আমি যেতিয়া শ্ৰেণী কৰা আজিকালি সাৰি যাব নালাগে। তেওঁতো চাকৰিটো যাবই সেইটো আৰু তেওঁতো নব্বৈ দিনৰ আগতো জামিন ল'বই নোৱাৰে।
বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগত কম্পিউটাৰৰ শিক্ষা নোলোৱাকৈ আমাৰ পূৰ্ণাংগ শিক্ষা কল্পনাও কৰিব নোৱাৰি। তাৰে ওপৰত লক্ষ্য ৰাখি গ্ল'বেল এডুকেশ্যন এণ্ড টেকন'ৱৰ্ল্ডে প্ৰতিযোগিতাৰ বিপৰীতে মূল্যবোধৰ কাৰিকৰী শিক্ষা দিয়াৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত বিভিন্ন শাখা স্থাপন কৰি কম্পিউটাৰ শিক্ষা প্ৰদান কৰি আহিছে। গতিকে আপুনি যদি এতিয়াও কম্পিউটাৰৰ শিক্ষা গ্ৰহণ কৰা নাই, তেনেহলে এতিয়াই আপোনাৰ ওচৰত থকা গ্ল'বেল এডুকেশ্যন এণ্ড টেকন'ৱৰ্ল্ডৰ শাখাত গৈ নামভৰ্তি কৰক, কাৰণ এই শিক্ষানুষ্ঠানখন অসম চৰকাৰৰ দ্বাৰা পঞ্জীয়নভুক্ত আৰু ISO-ৰ দ্বাৰা অনুমোদন প্ৰাপ্তৰ উপৰিও উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম কম্পিউটাৰ শিক্ষা প্ৰতিষ্ঠান যিয়ে অনলাইন ফলাফল প্ৰদান কৰে।